ঈদৰ দিনা ময়ৰাবাৰীত ঘটন চাৰি বছৰীয়া শিশু পুখুৰীত পৰি হলিল সমাধি। মৰিগাঁও জিলাৰ ময়ৰাবাৰীৰ হাতীমূৰীয়া গাঁৱৰ আমিনুল ইছলামৰ চাৰি বছৰীয়া পুত্ৰ পুখুৰীত পৰি হলিল সমাধি ঘটে। পৰিয়ালৰ লোকসকলে ঈদৰ আনন্দত মতলীয়া হৈ থকা অৱস্থাত ফাৰহাদুল ইছলাম নামৰ চাৰি বছৰীয়া শিশুগৰাকীয়ে ঘৰৰ ওচৰত থকা পুখুৰীত পৰি হলিল সমাধি ঘটে। ঘৰত কোনো নাছিলে, ভাগ্যানি ফুৰিবলৈ গৈছিলে, যোৱাৰ সময়ত ল'ৰাটো পুখুৰীত পৰিলে শুনিছোঁ। পটককৈ কোনোৱে গম পোৱা নাই বস্তুটো, পিছে বিচাৰি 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 মাকে বিচাৰিছে ল'ৰাটো পটককৈ পাৰে পুখুৰীত উঠালে। আৰু বয়স চাৰি বছৰ হ'ব। নামটো কি আছিলে? হাৰহাদুল। হাৰহাদুল স্কুলত যায় নে? স্কুলত যায়। কোনো ক্লাছতো? ওৱানত। ক্লাছ ওৱান। ক্লাছ ওৱান। স্কুলখনৰ নাম? ময়ৰাবাৰীৰ পৰা নছিদুৰ ৰহমানৰ ৰিপৰ্ট, প্ৰাত টাইম ডিজিটেল। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতহটাইম। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতহটাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।